আজি বনাব লৈছোঁ ভেন্দি আলু ৰেচিপি। এতিয়া মই ভেন্দিখিনি ধুই মেলি এইখিনি ভালদৰে কাটি লওঁ। ভেন্দিখিনি সৰু সৰু কাৰণে মই মাজতে দুভাগ কৰি পিনি কাটি লৈছোঁ। এনেদৰে কেতিয়াবা আপোনালোকৰ ভেন্দি ভাজি বনাই পিনি খাই চাবচোন, খাবলৈ বহুত ভাল লাগে। আৰু এয়া ভেন্দিখিনি কাটি মেলি হৈ গ'ল। এতিয়া মই আলু এটা লৈছোঁ, আলুখিনিও কাটি লৈছোঁ। আলুখিনি বেছি ডাঠ কৰাও নাই, বেছি পাতলাও কৰা নাই, এনেকুৱা চাইজত কাটি লৈছোঁ। প্ৰথমে আলুখিনি অকণমান ফ্ৰাই কৰি ল'ম, তাৰপাছত ভেন্দিখিনি বনাম। আলুখিনি ফ্ৰাই কৰি মেলি হৈ গ'ল। এতিয়া মই কাঢ়ি লৈছোঁ। সেই একেখিনি তেলতে মই ভেন্দিখিনিও অকণমান দেৰি ভাজি ল'ম। ভেন্দিখিনি ভাজি মেলি হৈ গ'ল। এতিয়া মই এইখিনি কাঢ়ি লৈছোঁ। সেই একেখিনি তেলতে মই শুকান জলকীয়া দুটা, আদা আৰু নহৰুখিনি দি লৈছোঁ। আদা নহৰুখিনি দিয়াৰ পাছতে মই পিঁয়াজ এটাও কাটি লৈছিলোঁ, পিঁয়াজখিনি দি লৈছোঁ। এতিয়া মই এইখিনি ৰঙচুৱাকৈ অকণমান দেৰি ভাজি মেলি ল'ম। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই ফ্ৰাই কৰি লোৱা ভেন্দিখিনি আৰু আলুখিনিও দি লৈছোঁ একেলগতে। এতিয়া মই দি লৈছোঁ হালধি অকণমান, তাৰ পাছতে মই দি লৈছোঁ নিমখ অকণমানো। আনফালে গেছতে মই টাৱাখন পাতি লৈছিলোঁ। টাৱাখন গৰম হোৱাৰ পাছতে মই বেচন এবাটি দি লৈছোঁ। গেছটো একদম মিডিয়াম কৰি পিনি মই বেচনৰ কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ম। এইখিনি অলপ দেৰি ভজাৰ পাছতে মই গেছটো অফ কৰি ল'লোঁ। অফ কৰি লোৱাৰ পাছতে মই দি লৈছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান আৰু ধনিয়া পাউডাৰ অকণমান দি লৈছোঁ। এইখিনি চামুচেৰে ভালদৰে মিক্স কৰি পিনি ল'ম। এতিয়া মই ভেন্দি ভাজিখিনিতে দি লৈছোঁ বেচন এচামুচ কৰি পিনি।
বেচনখিনি দিয়াৰ পাছতে হেতাৰে ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই এফালে তেঁতেলী পানী অকণ বনাই লৈছিলোঁ। তেঁতেলী পানীখিনি মই এতিয়া এচামুচ কৰি পিনি মই চব্জিখিনি ঢালি গৈ আছোঁ। আৰু এয়া হৈ গ'ল। যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।